ঐতিহাসিক তলাতল ঘৰত পুৰাতত্ত্ব বিভাগৰ হাতুৰা সংকটৰ গৰাহত আহোম ৰাজত্বৰ সৌৰ্য বীৰ্যৰ প্ৰতীক বৰাচাউল কণী বৰালি খামুকৰ কৰালত কুঠাৰাঘাট পুৰাতত্ত্ব বিভাগৰ আহোম সামৰিক বাহিনীৰ মূল খাতিৰূপে বিবেচিত তলাতল ঘৰৰ নিৰ্মাণ শৈলীয়ে স্বাভাৱিকতে দৃষ্টি আকৰ্ষণ কৰে পৰ্যটকৰ সামৰিক দৃষ্টিকোণেৰে সমৃদ্ধ এই তলাতল ঘৰ আহোম স্থাপত্য শৈলীৰ উৎকৃষ্ট উদাহৰণ কিন্তু এই প্ৰাচীন কীৰ্তিচিহ্ন তথা অসমৰ গৌৰৱ তলাতল ঘৰৰ চৰিত্ৰ অক্ষুণ্ণ ৰখাত চূড়ান্ত ব্যৰ্থ হৈছে পুৰাতত্ত্ব বিভাগ সংৰক্ষণ আৰু সংবৰ্ধনৰ নামত তলাতল ঘৰৰ দেৱালৰ পৰা আঁতৰাই পেলোৱা হৈছে কৰাল এক নিৰ্দিষ্ট অনুপাতত বৰাচাউল হাঁহ কণী বৰালি শামুক আদি বিভিন্ন উপাদান মিহলাই প্ৰস্তুত কৰা হৈছিল কৰাল যিসমূহ প্ৰাচীন শৈলীৰ বিষয়ে জানিবলৈ আজিও শিৱসাগৰলৈ আহে দেশ বিদেশৰ পৰ্যটক গৱেষক ছাত্ৰ ছাত্ৰী কিন্তু ঐতিহাসিক ভৱনটোৰ সংৰক্ষণ আৰু সংবৰ্ধনৰ দায়িত্বত থকা পুৰাতত্ত্ব বিভাগৰ ধৃষ্টতা চাওকচোন বখলা বখলকৈ এৰুৱাই পেলোৱা হৈছে তলাতলৰ দেৱালৰ কৰাল যাৰ বাবে ৰাজ্যজুৰি সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়াৰ অভিযোগ অনুসৰি বিশেষজ্ঞৰ পৰামৰ্শ নোলোৱাকৈয়ে তলাতলৰ দেৱালত কৃত্ৰিম ৰং সানি এলাগী নকৰাৰ আহ্বান সচেতনজনৰ তেওঁলোকে যিখিনি কাম কৰিবলৈ গৈছে সেই কামবিলাক কোনো ধৰণৰ বিশেষ এইবিলাকৰ ওপৰত জ্ঞান থকা মানুহৰ লগত আলোচনা বিলোচনা কৰি যিটো বিজ্ঞানসন্মত পদ্ধতি সেই বিজ্ঞানসন্মত পদ্ধতিটোৰ যোগেদি তেওঁলোকে কামখিনি কৰা উচিত আছিল সম্যক জ্ঞান নথকাকৈ আহোমৰ ঐতিহ্যত আঘাত সানিব বিচৰা ঠিকাদাৰৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী আহোম দল সংগঠনৰ আপুনি ইয়াত যিখিনি শামুকৰ খোলাৰ পৰা আৰম্ভ কৰি বৰা চাউলৰ মানে মিশ্ৰণলৈকে যিখিনি ইয়াত ৱাল কৰা হৈছিলে সেই দেৱালখন আচলতে তেখেতসকলে ভাঙি দিলে আজি শামুকৰ খোলাবিলাক তেখেতসকলে নি ক'ৰবাত পেলাই থৈছে আজি তেওঁলোকে মানুহে দেখে বুলি গতিকে এই বিষয়বিলাক আচলতে ইমান উজু নহয় মই কেন্দ্ৰীয় পুৰাতত্ত্ব বিভাগৰ যিজন বিষয়া আছে বা যিজন বিষয়াৰ নেতৃত্বত এই কামটো আচলতে হৈছে আমাৰ যিখিনি পুৰণি কীৰ্তিচিহ্ন অক্ষুণ্ণ ৰখাৰ যিখিনি স্বকীয়তা বৈশিষ্ট্য তেওঁলোকে ৰাখিব পৰা নাই বিষয়াসকল বা সেই ঠিকাদাৰজনৰ ওপৰত মই ভাবোঁ তেখেতসকলৰ বিহিত ব্যৱস্থা আচলতে গ্ৰহণ কৰিব লাগে ৰংপুৰৰ বুকু শুৱনি কৰা ঐতিহ্যময় তলাতল ঘৰৰ ওপৰত পুৰাতত্ত্ব বিভাগে সংবৰ্ধনৰ নামত চলোৱা এনে কাৰ্যক গৰিহণা দিছে ৰাজ্যবাসীয়ে আমগুৰিৰ পৰা শংকৰ শইকীয়াৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।